গুড মৰ্ণিং সকলোলৈকে পুৱাৰ শুভেচ্ছা জনালোঁ আৰু মই এতিয়া পুৱা শুই উঠি আজি প্ৰথম ব্লগটো আৰম্ভ কৰিব বিচাৰিছোঁ। এতিয়া চাহ খাম, চাহ খাই আমি ওলাই যাম মই আৰু যাওঁতে যিখিনি ভাল কিবা দেখা পাওঁ আপোনালোকক দেখুৱাম। এয়া মায়ে উলিয়াই দিছে চাহ পানী, লাল চাহ। মই এনেকৈ খাওঁ সদায়, লাল চাহ আৰু পানী, এতিয়া ঠাণ্ডা পানী গিলাচ আগত খাই ল'ম। সেইটো দেখিছেনে, পিতলৰ গিলাচ, ধুনীয়া লাগিছেনে? মই এতিয়া গৈছোঁ বোকাঘাট। ভাল লাগে যেতিয়া চাৰিওপাশে সেউজীয়া পৰিৱেশ দেখা পাওঁ, বাগান হওক বা খেতিপথাৰ। ব্ৰিজ বনাই আছে য'ত নেকি আপোনাৰ ফ্লাইঅভাৰ সেইখন অভাৰব্ৰিজ ওপৰলৈ যাব পাৰি। আজি তাতে যোৱাটো কাম চলি আছে, সেইটো কাৰণে যাব পৰা আমি আহিব নোৱাৰিলোঁ ওপৰেদি, আৰু তাতে কাম চলি আছে বাবে আমাৰ উঠিব পৰা অনুমতি নাই। সেইকাৰণে বাঢ়ি চাইডকে দেখাইছোঁ, এইটো তলেদি অভাৰব্ৰিজৰ তলেদি যোৱা আছে। এইডোখৰত খালি অকণমান হিলছতকৈ পকাত তাৰমানে আলকেটাৰ তলে থকা দুইটাটো বেছি ভাল হ'লহেঁতেন। এইফালে তলেদি যাব পাৰি। হ'বগৈ আৰু লাগিব চাগিলে এইখন বনাওঁতে অলপ দিন। এইফালে হৈছেগৈ ৱাল গাঁঠি। বহুত কষ্ট কৰি ভিডিঅ'টো বনাইছে। লাইক কমেণ্ট দিব কেনেকুৱা হৈছে, আৰু নাজানোতো, প্ৰথম বনাবলৈ লৈছোঁ ব্লগছবিলাক, আৰু মই নিজেই কনচেপ্ট এটা ধৰি লৈছোঁ আৰু যে ট্ৰেভেলিঙে বাইকেই চলাই থকা হয়, ৰাইড কৰি থকা হয়, সেইটো কাৰণে ট্ৰেভেল এণ্ড ফুডতে দিম বুলি ভাবিছোঁ। খায়ো ভাল পাওঁ কিছুমান বস্তু, সেইখিনিও দেখাম। ফ্ৰেণ্ডছ, আহি নুমলীগড়ৰ ওচৰত পাইছিলোঁ মাত্ৰ। কি হ'ল অৱস্থা গম পায়নে? বসন্তীখনত মই নুমলীগড় সদায় তেল ভৰাওঁ, আজি বসন্তীখন নুমলীগড় গৈ নগ'লোঁ। ইমানেই দুখজনক মোৰ আজি একদম মনটো ভাল লাগি আহিছিলে, এক্সাইটেড হৈ আছিলোঁ, ভিডিঅ' বনাই আছিলোঁ, এক্সাইটেড হৈ আহিছিলোঁ যে সোনকালে বোকাঘাট গৈ পাম। কিন্তু কি হ'ব, বসন্তী আজি তেল সোনকালে খতম হৈ গ'ল। চ' অলপ ৰখি লৈছোঁ। আগত আছে তেল ডিপুত গৈ তেল ভৰাম, আৰু বেছি দূৰ নাই, 100 মিটাৰো নাই, ব্ৰিজখন পাৰ হৈ গ'লে তেল ডিপু পাম, আৰু তেলটো ভৰাই আকৌ যাত্ৰা আৰম্ভ কৰিম। নুমলীগড় দলঙৰ কাম চলি আছে। এইখন দলংখন, নতুন দলংখন দেখিছে নহয়, কি ধুনীয়াকৈ কাম চলি আছে। এখন হ'বগৈ সোনকালে, এইখন নদীখন। আৰু মই বৰ্তমান আহি পেলাই পালোঁহি দলঙৰ কাষ, আৰু বিশেষ একো নাই। এই টাউনখন দেখিছে নহয় আপোনালোকে অকণমান আগত, এই টাউনখন, নুমলীগড়। তেলটো ভৰাম অলপ পিছত গৈ। এতিয়া এই পাই গ'লোঁ পেট্ৰল পাম্প নুমলীগড়ত। তাৰপিছত ইয়াতে তেলটো ভৰাব লাগিব। তেলটো ভৰাই লওঁ, এতিয়াহে যাব পাৰিম আগলৈ। আহি পেলাই পাই গ'লোঁ। ইমান দূৰৰ পৰা যে আনিলোঁ ঠেলি এতিয়া সেইকাৰণে ভৰাই পেলাই থাকি আজি সৰহকৈ ভৰাই লৈছোঁ অলপ। দাদাজনে বহাই দিলে, এতিয়া যাব পাৰিম। তেল ভৰাই আহি গ'লোঁ। এই বতৰটো ৰাতিপুৱা যিমান ধুনীয়া কৰিছিল, এতিয়া লাহে লাহে বতৰটো আকৌ বৰষুণ দিয়া আৰম্ভ কৰিছে। নুমলীগড় লাগিব এতিয়া, এইবাৰ যিহেতু কাৰণ বৰষুণটো বেছি ডাঙৰকৈ আহিছে। ক'ব নোৱাৰিছোঁ, আগতো ৰখিব পাৰোঁ। বহুত
ডাঙৰকৈ বৰষুণ জাক আহিলে আৰু মই মোৰ বসন্তীখন ইয়াতে ৰাখিছোঁ। আৰু এইডোখৰ হৈছে বিহৰা বজাৰ, সাপ্তাহিক বজাৰ বহে ইয়াত। এই ভিতৰৰ ফালে বিহৰা বজাৰ বহে, এই গোটেই অঞ্চলটোতে আমাৰ ৰাস্তাৰ কাষে। তাৰপিছত মই পুৰা সম্পূৰ্ণ ভিজি গৈছোঁ, আপোনালোকে নিশ্চয় মন কৰিব পাৰিছে, মই সম্পূৰ্ণ ভিজি গৈছোঁ। তাৰপিছত ইয়াতে ৰখি লৈছোঁ দোকানখনৰ কাষত, আৰু ইয়াৰ পৰা বৰষুণ এৰিলেও ওলাম। এতিয়া বৰষুণটো এৰিলে আৰু মই ওলাই আহিছোঁ। খুবেই নাম থকা এখন চাহ বাগিচা হয়, উইলিয়ামছ গ্ৰুপৰ। এখনে উইলিয়ামছৰ চাহ বাগিচা। ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া গৈ থাকোঁ, সোনকালে দেৰি নকৰোঁ, আৰু তাত গৈ মই আকৌ ব্লগটো আৰম্ভ কৰিম। এটা দোকানত সোমালোঁ আৰু ইয়াতে কিবা এটা খাই যাওঁ, ভোকো লাগিছে, বৰষুণত তিতিলোঁ। এইয়া অংকুৰ ভাইটি, কিবা ক'বা নেকি? মোৰ চেনেল হয় এইটো, বৃন্দাবন ব্লগছ, তুমি ছাবস্ক্ৰাইব কৰি ল'বা, তেতিয়া পাই থাকিবা ভিডিঅ'টো। কেনেকুৱা চলিছে তোমাৰ ব্যৱসায়? ঠিকে চলিছে আৰু অলপ কেতিয়াবা অলপ প্ৰব্লেম হয়, মানে বতৰটো কাৰণে এইকেইদিন অলপ লগ মাৰি আছে, কিন্তু এতিয়া আজিৰ পৰা ভালেই হৈছে আৰু। একদম মোৰ খাচ বন্ধু হয় এজন, কুৰাবাহীত আকৌ বোকাঘাট গৈ থকা মাজতে সোমাই গ'লোঁ, কুৰাবাহী দি সোমাই যাম বুলি, সেইকাৰণে ইয়াত সোমাই গৈছোঁ। ইয়াৰ ওচৰত অংকুৰৰ ইয়াত এটা এনাৰ্জি ড্ৰিংক খাইছোঁ, আমেৰিকান ব্লু, সেইটো চাই লওক। ইয়াত ৰাইচ উইথ ভিটামিন B2, ভিটামিন B3, ভিটামিন B5, ভিটামিন B6 আৰু ভিটামিন 12 এণ্ড ভিটামিন C। ইয়াত গোটেইকেইটা ভিটামিনেই আছে। এইটো খাই এনাৰ্জি অলপ গোটাই লৈছোঁ। তাৰপিছত গৈ আমি কলপাতৰ পুৰি সোৱাদ ল'মগৈ। দোকানখন অলপ দেখাই লৈছোঁ বন্ধুজনক, আহিলে কেতিয়াবা সোমাব। কুৰাবাহী চাৰিআলিত আছে, কিন্তু চাই থাকক, আগলৈ চাই থাকিব দেই। ইয়াতে কলপাতৰ পুৰি খাব লাগিব। এইখন বোকাঘাট টাউনৰ হোটেল গজৰাজ, এইখনতে খাম এতিয়া। বোকাঘাটত পুৰি খাইছোঁ, দিয়া